মৰ্ণিং জি, গুড মৰ্ণিং ফ্ৰম জৰহাট। তো কেছটো হ'ল, কালি ৰাতি আমি যেনে তেনে আহি পালোঁ জৰহাট। আমাৰ অলৰেডি হোমষ্টে বুক কৰা আছিল, তো প্ৰব্লেম নহ'ল। ৰাতি আমি 10:11 আহি পালোঁ। বাকীকেইটা অনিৰ্বাণহঁতৰ বাইক ঠিক হোৱাৰ পিছত আহি পাইছে ৰাতিকে। আমাৰ বাইকবিলাক ইয়াতে আছে আৰু অনিৰ্বাণ অলৰেডি কৈছে শ্বৰুমত তাৰ বাইকত অলপমান গাম আছে সেইটো কৰিবৰ কাৰণে। বাকী আমাৰ ইয়াতে হোমষ্টে এইবেলি আহিছোঁ, তলত এইটো হোমষ্টে, ওপৰত মানুহ থাকে। তো হোমষ্টে দেখাই দিওঁ আৰু। ফাৰ্ষ্ট যিটো হল, ইয়াতে আমাৰ 3খন মেট পাৰিছোঁ। ইয়াতে আমি মানে 3জন থাকিছোঁ। এইটো টপনটা, এইটো এটা ৰুম আমাৰ পাঁচখন আছে। ইয়াতেও 3জনমান থাকিছে এইটা ৰুমত, মাষ্ট ৰুম একদম। এইফালে আমাৰ বাথৰুম, এটাই বাথৰুম, আন এটা ৰুম মাষ্ট। ইয়াতেও 2জনমান থাকিছে। আমাৰ ছেক্ৰেটাৰী টপনটা কমল ঘুমাই আছে এতিয়া। বাকী এইফালে আমাৰ ৰুম, বাকী এইটো কিটচেন, নিজে বনাই খাব লাগে। তো ৰাতিটো ভাত চাত বনাই খাইছোঁ আমি। বাকী ৰাতিপুৱাৰ কাৰণে ব্ৰেকফাষ্ট হৈ আছে আমাৰ। উদয় এয়ে লাগিছে চব, বাকী হৈ আছে এনেকুৱা। এতিয়া আমি লাহেকৈ ওলাই দিম, কাৰণ আৰু এই হোমষ্টেটোৰ নাম হ'ল কিনকিনি হোমষ্টে। তো যোৰহাটৰ 3টামান সিহঁতৰ এনেকৈ ৰুম আছে, মানে হোমষ্টে আছে, ধুনীয়া হয়, মাষ্ট লাগিছে। তো নিকলে গৈ হোমষ্টে আছে, এইটো হ'ল আমাৰ হোমষ্টে আছিল, কিংকিন হোমষ্টে, মাষ্ট ভাল লাগিছে। অনিৰ্বাণে মানে য'ত বাইক ঠিক কৰি আছে ৰয়েল এনফিল্ড শ্ব'ৰুম, তাতে এইবাৰ যাম। তাৰ কণ্ডিশ্যনটো আমি এবাৰ চাম কি হৈ আছে, তাৰপিছত একেলগে চবে ওলাই দিম শিৱসাগৰ। আৰু এই হোমষ্টেটো যোৰহাটৰ যিটো মেইন আই লাভ যোৰহাট বুলি এটা পষ্টাৰ আছে যে, মানে লাইটিং টাউনত, তাৰ ছাইডেদি এটা ৰাস্তা সোমাই আহে, সেইফালে আহিলে হোমষ্টেটো পাই যাব, মাষ্ট। যোৱাবাৰ আহিছিলোঁ মই, কিন্তু এনেকুৱা হোমষ্টে পোৱা নাছিলোঁ। যেনিবা আমি ৰাতিহে সোমাইছিলোঁ যোৱাবাৰ, তো আমি হোটেল এখন বিচাৰি থাকি দিছিলোঁ। এনেকৈ হোমষ্টে পালে ধুনীয়া আছিল থাকিবৰ কাৰণে, কম খৰচতে হ'ল হয়। তো নেক্সট টাইম কেতিয়াবা আহিলে ইয়াত আহিব লাগিব। থেংক ইউ। যোৰহাট টাউনখন মস্ত লাগে, বহুত ডাঙৰ ৰাস্তাবিলাক আৰু ট্ৰাফিক ছিগনেলবিলাকো বহুত বেলেগ আৰু। পূৰা দেখা নাই কেনেকৈ মানুহবিলাক থিয় হৈ আছে, গাড়ী নাই যদিও ৰখি আছে ছিগনেলটোৰ কাৰণে। যোৰহাটতে ফাৰ্ষ্ট ওমেন ইউনিভাৰ্চিটিখন হৈছিল, আৰু ইয়াতে টকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট এখন আছে। এতিয়া আমি বিচাৰি আছোঁ ৰয়েল এনফিল্ড শ্ব'ৰুম, ৰয়েল এনফিল্ড শ্ব'ৰুম ক'ত আছে। मिल गया रॉयल एनफील्ड शोरूम, जहां अनिर्बाण का बाइक ठीक हो रहा है। मोटा खर्चा हो गया बेचारा, अब नसीब ही हो खोटा तो क्या करेगा लोटा। अभी हुआ टायर लिक, इसीलिए बड़ों का आशीर्वाद लेकर निकलना चाहिए। टायर ठीक होने के बाद फिर से स्टार्ट किया, अभी भी लगभग 60 किलोमीटर। दोपहर के 2 बज गया और पेट में चूहा भी डुर रहा है। सो मस्त से हमारा लंच हो गल। इतना मैं लंच होते बहुत टाइम लगे गल। हाईवे फैमिली ढाबा कम रेस्टोरेंट शिवसगर ये खाई ललो। देरी हो गल, इतना मस्त 15 किलोमीटर आसे। और ताते गई आम टेन सेन बनाब लगे, सबरे टेन निजा निजा टेन बनाये थकीम। तो কাম আছে বহুত আৰু। এতিয়া বহুত ঠাণ্ডা লাগিছে, কাৰণ তলত ইনাৰ লাইনটো পিন্ধা নাই, ইনাৰ লাইনাৰটো পিন্ধা নাই, সেইকাৰণে ডাইৰেক্ট ৰাইডেন জেকেটৰ একদম বতাহবিলাক ভিতৰত সোমাই যায়। একো নাই, অলপমান আছে আৰু পালে আৰু। ৱেলকাম ৰাইডাৰ্ছ টু নৰ্থ ইষ্ট ৰাইডাৰ মে 2023 এই পিণ্ডি, মানে আমাৰ ফাৰ্ষ্ট গেট পাই গ'লো। হম ৰাইডাৰ্ছ কো দেখ কে শায়দ লোগো কা এক্সাইটমেণ্ট বাঢ় গয়া হে, সব লোগ বাহাৰ খড়ে হো কে দেখ ৰহা হে।
পাই গৈছো। এইটো বাঁহৰ দলং বনাইছে পাৰ হ'বৰ কাৰণে। এইবিলাকত মানে এই প্ৰব্লেমটো হৈয়ে থাকে, কাৰোবাৰ গাড়ী বেয়া হয়, কাৰোবাৰ ক্লাছ বেয়া হয়, কাৰোবাৰ পাম যায়, মানে কি ক'বা আৰু, চবে মিলি জুলি থাকিব লাগিব। কোনোবাৰ বেয়া হ'লে আৰু বেগ যাবই লাগিব, আহিব লাগিব, লৈ আহিব লাগিব, চবকে ছাপোৰ্ট কৰি যাব লাগিব, সেইটোৱেতো ব্ৰাদাৰহুড ন। ফাইনেলি আহি পালোঁ আমাৰ জাগা। यहाँ मिल गया सबको हुडी बैग, मतलब वेलकम गिफ्ट, वो भी खुद का पैसा से, और ये लगाना जरूरी है, नहीं तो अंडर जाने नहीं देगा। और इतना हम एंट्री करेंगे एफएल दी। इन करते ही मिल गया वेलकम ड्रिंक लोकल वाला। यहाँ प्रोग्राम शुरू हो चुका है, लेकिन मैं खाना खा के सो गया क्योंकि नींद आ रहा है। गुड मॉर्निंग। हमें पूरा गा पा धो रेडी हो लो। এইপিনে চাইডে চাইডে মানে টয়লেট বাথরুম তেনেকৈ বনাই দিছে, একদম আছে। গা পা ধুই ফ্ৰেছ হৈ ল'লোঁ। এতিয়া লাঞ্চটো নহয়, ব্ৰেকফাষ্ট কৰিব যাম ইয়াতে। চবৰে ৰেডি হৈ লওক, তাৰপিছত যাম। আৰু বৰ্তমান পৰিৱেশ অলপমান এনেকুৱা হৈ আছে একদম, আৰু মোবাইল চোবাইল চাৰ্জটো দিয়াৰ অৱস্থা এনেকুৱাই আৰু। আছিল চাৰ্জিং পইণ্ট, তাতে চাৰ্জিং পইণ্ট আছে, কিন্তু ফিৰবোৰ ত' মই যিহেতু বাইকতে লগাইছোঁ, এইটো মই চাৰ্জিং পইণ্ট ইয়াতে থৈ দিছোঁ আৰু চাৰ্জ হ'বৰ কাৰণে। গৈ ওপৰ চাৰ্জ হৈ থাকোঁ অলপমান টাইম এনেকৈ আৰু। আজি এইকেইদিন এইটিন দিন এনেকৈ চলিব লাগিব আৰু। ষ্টেজত অইনা এনাউন্স কৰি আছে কিবা আমাৰ প্ৰগ্ৰাম ষ্টাৰ্ট হ'ব আৰু। এতিয়া যাম আৰু বাৰু চাবৰ কাৰণে। তাৰ আগতে আমাৰ কালি এখন আহাতে এখন হুডি বেগ দিয়ে ত' ইয়াতে সিহঁতৰ লগটো থাকে, এই নিয়ামৰ লগো, আৰু বেগখনৰ ভিতৰত কিবাকিবি থাকে আৰু। চাওঁ এতিয়া কি কি আছে। টিচাৰ্টখন, ৰুমালটো, ইটো বাৰু লাগিব এনেই, আৰু ইটোতো কাম নাই। বাকী বেগখন কামত দিব কেতিয়াবা, আৰু বটল, এছ এইটো কামত লাগিব।